মই কাঞ্চনজঙ্ঘা তুষার শুভ্রশীর মই অভ্রভেদী বীর মোর জটা ঝারি ঝারি নিজরি নিজরি বয় নিগরি নিগরি অবিকল কল কল শৈলজা পয়ুধরা পীযুষ সলিলা সুরধ্বনি গঙ্গা প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অনন্যেৰে জুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন দ্যুতি মোৰ আশে পাশে গাই কিন্নৰী বালিকাই আলোক বোধন মহাগীত সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰিত উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰ্যৰ ছয়ামায়া কাচোনেৰে কাছে প্ৰহেলিকাময়ী সমন আছে কুতুজ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা শৈলবালা দলে কস্তুৰী গন্ধা অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায় মোৰে জুহালত বঢ়ি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয় কল্পনা লংঘা বহি বহি শুনো মই কাঞ্চনজঙ্ঘা ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ প্ৰকৃতিৰ অভিনয় মানসী পুতলা আহিল উঠিল গোল পাতি পাতি বিচিত্ৰ মেলা হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি মানসীয়ে নাচে এই ভাৰতৰ মঞ্চত যুগকাল বাজনাৰে কৰিলৈ সংগত পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা নাচি নাচি উৰুৱাই সোণোৱালী ধূলা সেই ধূলিৰেই ঢাক খাই ধূলিতেই জহি যায় পুৰণি ভংগা পুনু ধূলিৰেই পৰা ৰূপ লৈ জাগে এক নৱযুগ অংগা অহৰহ আছে বৈ সুৰুধনি গংগা ময়ো দাখি আছো কাঞ্চনজঙ্ঘা দুগ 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 দম্বৰু বাজে মোৰে চোতালতে নিতে ত্ৰম্বক নাচে বাজে ৰুদ্ৰ তাল নাচে মহাকাল অভিনৱ তাণ্ডৱ বিবিধ বিভংগ উলংগ বিলংগ উলংগ বিলংগ মুদ্ৰাত জ্বলি উঠে সৃষ্টিৰ ইংগিত দম্বৰুত বাজি উঠে প্ৰলয়ৰ সংগীত নয়নৰ দৃষ্টিত আকুল আলোক বৃষ্টি মানৱৰ কল্পনাত সেই জ্যোতি প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱ কৃষ্টি দুগ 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 দম্বৰু বাজে সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে সৃষ্টি আদি সৃষ্টি অনাদি সৃষ্টিৰ চক্ৰ মন্থিত কৰি ঘূৰে প্ৰলয়ৰ তক্ৰ সৃষ্টিহে সৃষ্টি চলে অহোৰাত্ৰি প্ৰলয়ে সৃষ্টিৰ যুগে যুগে মাতৃ জীৱন জীৱন মাথো অনন্ত জীৱন স্ফুৰণ স্ফুৰণ মাথো অনন্ত স্ফুৰণ ঘূৰণ ঘূৰণ মাথো অনন্ত ঘূৰণ মৰণেই আনি দিয়ে মহাসঞ্জীৱন ধ্বংস ধ্বংস ক'ত ধ্বংস যে নাই ধ্বংসতে সৃষ্টিয়ে পাতনি মেলায় ঘোৰ প্ৰলয়ৰ তৰংগাঘাতত জলত ঘৰখনত সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে সৃষ্টিৰ মেঘেৰাকে সুগভীৰ গাজনি গাজে সৃষ্টি সৃষ্টি বুলি দুগ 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 দম্বৰু বাজে ধৰাচৰ সৃষ্টি অমৃতসংঘা শুভ্ৰকেশীময় কাঞ্চনজঙ্ঘা শুভ্ৰকেশীময় কাঞ্চনজঙ্ঘা মাটিত কিৰণ পৰি যি ফুল ফুলাই সৰিলে জহিলে সি মাটিলৈকে যায় আলোকত সুৰভি মিলাই মাটিৰ লগতে যি মাটি হৈ গ'ল তাকো জানো বিচাৰিলে পায় বিস্মৃতিৰ গৰ্ভলৈ জিতি সোমায় ভাৰতৰ মাটিতে কত মাটি ফুটি উঠা লব লব ৰূপৰস গন্ধবৰ্ণ গান হ'ল অৱসান মাটিতেই নিজকেই দিলে মিহলাই খেলি মায়া ছায়াৰাজি আৰু নাই নাই কাৰ আৰ কাপোৰ পেলাই বিস্মৃত কল্পৰ শেষ চকলোৰ শেষ বনৰীয়া সুৰ কপি কপি জাহ গ'ল আন্ধাৰৰ অন্তৰালত পাহৰা শিশুৰ গ'ল শেষ কৰি পৃথিৱীৰ সাধুকথাৰ কোনোবা অনন্তলে ক্ষীণ প্ৰতিধ্বনি ৰোল ৰূপান্তৰত মাথো জাগি ৰ'ল পৃথিৱীৰ মাটিৰ বুকুত ছয়াময়া ছাতাৰ মনত নপৰা অতীতৰ সপোনত হাঁহিছিল মাতিছিল জীয়াদিম প্ৰাণীৰ গানে পৃথিৱীত পুৱাই পুৱাই তাৰ ধুন উকলিল ললহিও চিৰ বিদায় দুগ দুগ দুগকৈ দম্বৰু বাজি ৰ'ল মহাকালে নাছিলে সি বৰ্বৰ তাণ্ডৱ জাগে যত মহাকায় দৈত্য দানৱ যক্ষ দক্ষ কত সুৰৰ সংঘ বিভৎস উল্লাসে নাচে অভংগ পৰীক্ষাচে কল্পনাই দেখুৱাই সূতা মোতা উৎকট ৰূপ মুক্ত হ'ল সৌন্দৰ্যৰ আদিম স্বৰূপ জ্বলিল পৃথিৱী জুৰি কামগন্ধি ধূপ পৃথিৱীৰ প্ৰথম কলাই অংঘৰ আভাস দিয়া কুদৰুখন ভ্ৰূণ ৰূপে আহিল ওলাই
কলা সৃষ্টি আদি পাতনি মেলায় তামসিকতার হল বিচিত্র প্ৰকাশ আখুৰী সভ্যতাৰ পাৰস্য বিলাস দুৰন্ত কামনা যত নিষ্ঠুৰ বাসনা শৃংখল বন্ধনহীনা বজালেহি দানৱীয় হুৰবিনা আঘাতত জন্মিল হুৰ উন্মত্ত ফুটন্ত ছন্দ ঝঞ্ঝৰবৃত্ত ৰেখনি উঠে দানৱীয় বাজনাৰ ঝংকাৰে গৰ্জে উঠে হুংকাৰ জগে লৈলিহান যজ্ঞ ভোগ লালসাৰ অসংযত তামসী তৃষ্ণাৰ ধুমাৰ কিন কৰি জীৱনৰ পাৰাবাৰ ক্ষণে ক্ষণে ঘনে ঘটে মহামাৰ আপুনি হৈ সাৰখাৰ তমসাৰ আন্ধাৰত ৰজসৰ পোহৰ পৰিল দানৱীয় চেতনাত মেধাৰ মণিখাৰ কল্পনাৰ নৱতম প্ৰভাত জাগিল নৱসুৰে নৱতানে বাজনা বাজিল অতীতে লুকুৱালে বুৰঞ্জীৰ পাত হল পৃথিৱীৰ জীৱনৰ নৱসূত্ৰপাত ইন্দ্ৰিয় তৃপ্তিৰ প্ৰচণ্ড সাধন কল্পনাৰ পাহি মেল খালে অগণন মেধা আৰু মণিখাৰ বিস্তাৰ প্ৰসাৰ দানৱীয় আকাংক্ষা মহাদুৰ্নিবাৰ আখৰি সম্পদ লৈ লৰিল দানৱ গঢ়িলে সভ্যতা জগতত অভিনৱ স্বৰ্গে স্বৰ্গে যত দেৱতাৰ ত্ৰাস শুনি অসুৰৰ অতসাস দূৰে দূৰে জাগে যত মানৱৰ দল সিহঁতৰ কল্পনাত স্বৰ্ণ কমল সিহঁতৰ মণিখাত অভ্যুত দলিয়ে জ্যোতিষ্মান নৱতম প্ৰভাতৰ দিব্যতম গান অৱসান পৃথিৱীৰ তামসী ৰাত্ৰি গায়ত্ৰী ছন্দে নাচে দলে দলে যত আলোকী যাত্ৰী সিহঁতৰ প্ৰতিভাত নৱ নৱোন্মেষ সৃষ্টি মণিময় হ'ল বিশেষ বিশেষ দৃষ্টি লোকালোক প্ৰসাৰিত মানসিক মণিখাত জ্যোতি উদ্ভাসিত জিলিকিল পূৰ্বাভাস অনাগত মহামানৱৰ প্ৰণৱ ওংকাৰ ধ্বনি উঠিছে আকাশ জুৰি জ্বলে যজ্ঞ বিশ্বমংগলৰ